निगमा चौधरी तुमालोक सकलके मोर चेनेललै स्वागतम जनालो आजि मय दशम श्रेणीर राजनीति विज्ञान खण्डटोर प्रथम अध्यायटो आलोचना करिम प्रथम अध्यायटो हैछे इंडियन डेमोक्रेसी अर्थात भारतीय गणतंत्र भारतवर्षर जनसाधारणर प्रतिनिधि द्वारा गठित हुआ संस्थाटोके संसद बोला है आरु संसदर सदस्य सकलर द्वारा भारतर जी शासन व्यवस्था परिचालित हुए सेई शासन व्यवस्थाटोके कोआ हैछे संसदीय गणतान्त्रिक शासन व्यवस्था आको भारतवर्षर राष्ट्रप्रधानजन हल राष्ट्रपति এই ৰাষ্ট্ৰপতিজন বংশানুক্ৰমিকভাৱে নিযুক্ত নহয় ভাৰতৰ জনসাধাৰণে পৰোক্ষভাৱে ৰাষ্ট্ৰপতিজনক নিযুক্তি দিয়ে এই কথাখিনিকে ইয়াত আলোচনা কৰা হৈছে লগতে সংবিধানখনৰ প্ৰস্তাৱনাত থকা আদৰ্শসমূহ যেনে সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য এই আদৰ্শবিলাকৰ কথাও ইয়াত উল্লেখ কৰা হৈছে এতিয়া মই তোমালোকক এই অধ্যায়টোৰ ভিতৰত থকা প্ৰশ্ন উত্তৰবিলাক দি যাম তোমালোকে চাই যাবা এক নম্বৰ প্ৰশ্ন ব্ৰিটিছসকলে ভাৰতবৰ্ষত কিমান দিন শাসন কৰিছিল উত্তৰ প্ৰায় দুটা শতিকা অৰ্থাৎ 1757 চনৰ পৰা 1947 চনলৈ ভাৰতবৰ্ষই ব্ৰিটিছসকলৰ শাসনৰ অধীনত আছিল দুই নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষই কেতিয়া স্বাধীনতা লাভ কৰে উত্তৰ 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰে তিনি নম্বৰ প্ৰশ্ন 1945 চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দলে জয় হৈছিল উত্তৰ শ্ৰমিক দলে চাৰি নম্বৰ প্ৰশ্ন কেবিনেট মিছন কি আছিল উত্তৰ ইংলেণ্ডৰ তিনিজন কেবিনেট মন্ত্ৰীৰে গঠিত এটা গোটৰ নাম আছিল কেবিনেট মিছন পাঁচ নম্বৰ প্ৰশ্ন ব্ৰিটিছ চৰকাৰে কেবিনেট মিছন ভাৰতবৰ্ষলৈ কেতিয়া পঠাইছিল উত্তৰ 1946 চনৰ মাৰ্চ মাহত ব্ৰিটিছ চৰকাৰে কেবিনেট মিছন ভাৰতলৈ পঠাইছিল ছয় নম্বৰ প্ৰশ্ন কাৰ তৎপৰতাত ভাৰতত সংবিধান সভা গঠন হৈছিল উত্তৰ কেবিনেট মিছনৰ তৎপৰতাত ভাৰতত সংবিধান সভা গঠন হৈছিল সাত নম্বৰ প্ৰশ্ন কেবিনেট মিছন ভাৰতলৈ কিয় আহিছিল উত্তৰ গণতান্ত্রিক রাষ্ট্র হিসাবে ভারতবর্ষের বাবে এখন সংবিধান রচনা করার প্রয়োজন হয়েছিল সেয়ে এই সংবিধানখন রচনা করিবলৈ প্রয়োজনীয় পরিবেশ আর প্রস্তুতি চলাবলৈ কেবিনেট মিশন ভারতলৈ আহিছিল আট নম্বর প্রশ্ন ভারতের সংবিধান সভার প্রথমখন বৈঠক কেতিয়া বহিছিল আর এইখন সভাত কোনে সভাপতিত্ব করেছিল উত্তর 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথমখন বৈঠক বহিছিল আৰু এই প্ৰথমখন বৈঠকত ডক্টৰ সচিদানন্দ সিনহাই সভাপতিত্ব কৰিছিল 9 নম্বৰ প্ৰশ্ন সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে কাক নিৰ্বাচন কৰা হৈছিল উত্তৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ 10 নম্বৰ প্ৰশ্ন সংবিধান সভাই কেতিয়া খসৰা কমিটি গঠন কৰিছিল উত্তৰ 1947 চনৰ 29 আগষ্টত সংবিধান সভাই খসৰা কমিটি গঠন কৰিছিল 11 নম্বৰ প্ৰশ্ন খসৰা কমিটিখনৰ অধ্যক্ষ কোন আছিল উত্তৰ ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ খসৰা কমিটিৰ অধ্যক্ষ আছিল ভীমৰাও আম্বেদকাৰক স্বাক্ষৰত বি আৰ আম্বেদকাৰ বুলি কোৱা হয় 12 নম্বৰ প্ৰশ্ন সংবিধান সভাৰ মুঠ কেইখন বৈঠক হৈছিল উত্তৰ মুঠ 11খন বৈঠক বহিছিল 13 নম্বৰ প্ৰশ্ন সংবিধানখনৰ খসৰা কমিটিৰ সদস্য কেইজন আছিল আৰু কোন কোন আছিল উত্তৰ সংবিধানখনৰ খসৰা কমিটিৰ সদস্য 7জন আছিল সেইকেইজন হ'ল ডক্টৰ বি আৰ আম্বেদকাৰ এন গোপালস্বামী আয়েংগাৰ আলাদি কৃষ্ণস্বামী আয়াৰ কে এম মুন্সী সৈয়দ মহম্মদ সাদুল্লাহ এন মাধৱ ৰাও ডি পি খৈতা ইয়াৰে সৈয়দ মহম্মদ সাদুল্লাহ অসমৰ পৰা প্ৰতিনিধিত্ব কৰিছিল 14 নম্বৰ প্ৰশ্ন খসৰা কমিটিয়ে সংবিধানখনৰ খসৰা কেতিয়া প্ৰস্তুত কৰি উলিয়াইছিল উত্তৰ 1949 চনৰ
26 নৱেম্বৰ তাৰিখে খসৰা কমিটিয়ে সংবিধানখনৰ খসৰা প্ৰস্তুত কৰি উলিয়াইছিল। 15 নম্বৰ প্ৰশ্ন, ভাৰতৰ সংবিধানখন কেতিয়াৰ পৰা বলবৎ কৰা হৈছিল? উত্তৰ, 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতীয় সংবিধানখন বলবৎ কৰা হৈছে। 16 নম্বৰ প্ৰশ্ন, 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈকে ভাৰতৰ শাসন ব্যৱস্থা কোনখন আইন অনুসৰি চলিছিল? উত্তৰ, 1935 চনৰ ভাৰত চৰকাৰ আইন অনুসৰি চলিছিল। 17 নম্বৰ প্ৰশ্ন, প্ৰস্তাৱনা কি? উত্তৰ, প্ৰস্তাৱনা হ'ল সংবিধানৰ পাতনি। কোনো এখন গ্ৰন্থৰ পাতনিত যেনেকৈ গ্ৰন্থখনৰ বিষয়ে চমুকৈ সকলো কথা উল্লেখ থাকে, ঠিক একেদৰে ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাটো সংবিধানৰ মূল বিষয়বস্তু অৰ্থাৎ আদৰ্শ আৰু লক্ষ্য সম্পৰ্কে বিৱৰণ আছে। সেয়ে প্ৰস্তাৱনা ভাৰতৰ সংবিধানৰ আত্মা, বিবেক, দুৱাৰ বুলি আৰু চাবিকাঠি বুলি কোৱা হয়। 18 নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত থকা আদৰ্শ আৰু লক্ষ্যসমূহ লিখা। উত্তৰ, প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰি ইয়াতে বুজাইছে যে সংবিধানখনৰ ৰচক ভাৰতীয় জনগণ, সংবিধানখন ভাৰতীয় জনগণৰ আৰু ভাৰতীয় জনগণে সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি। সাৰ্বভৌম শব্দটোৱে ভাৰতবৰ্ষ এখন সাৰ্বভৌম ৰাষ্ট্ৰ বুলি উল্লেখ কৰিছে। বাহ্যিকভাৱে ভাৰতবৰ্ষ কোনো বিদেশী শক্তিৰ তলতীয়া নহয় আৰু আভ্যন্তৰীণভাৱেও ভাৰতবৰ্ষ কোনো বিশেষ শক্তিৰ দ্বাৰা পৰিচালিত নহয়। সমাজবাদী শব্দটো 42 নম্বৰ সংশোধনী আইনৰ জৰিয়তে প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰি ইয়াকে বুজাইছে যে ভাৰতবৰ্ষত মানুহৰ মাজত আয় মৰ্যাদা আৰু জীৱন ধাৰণৰ মানদণ্ডৰ বিষয়ত অসমতা নাথাকিব। উৎপাদনৰ আহিলাসমূহ জাতীয়কৰণ হ'ব, জাতীয় আয় সমবিতৰণ হ'ব, কোনো পুঁজিপতিয়ে দেশৰ অৰ্থনীতি নিৰ্ধাৰণ নকৰিব, জনসাধাৰণে অৰ্থনীতি নিৰ্ধাৰণ কৰিব। ধৰ্মনিৰপেক্ষ শব্দটো 42 নম্বৰ সংশোধনী মতে প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰি ইয়াতে অৰ্থ কৰিছে যে ভাৰতবৰ্ষত কোনো এটা নিৰ্দিষ্ট চৰকাৰী ধৰ্ম নাথাকিব। চৰকাৰৰ দৃষ্টিত সকলো ধৰ্ম সমান আৰু ধৰ্মৰ নামত কোনো বৈষম্য নাথাকিব। গণতান্ত্ৰিক শব্দটোৱে ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা জনসাধাৰণৰ প্ৰতিনিধিৰ দ্বাৰা পৰিচালিত হোৱা কথাটোকে বুজাইছে। ভাৰতবৰ্ষৰ প্ৰশাসন জনসাধাৰণৰ ওচৰত দায়বদ্ধ হয়। গণৰাজ্য শব্দটোৱে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিজন বংশানুক্ৰমিকভাৱে নিযুক্ত নহয় আৰু জনসাধাৰণে পৰোক্ষভাৱে নিৰ্বাচিত কৰি দিয়া হয়, এই কথাটোকে বুজাইছে। আকৌ ন্যায়, স্বাধীনতা, সমতা আৰু ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰিবলৈ প্ৰস্তাৱনা শব্দকেইটা অন্তৰ্ভুক্ত কৰিছে। 19 নম্বৰ প্ৰশ্ন, কিমান চনত আৰু কিমান নম্বৰ সংশোধনীত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰিছে? উত্তৰ, 1976 চনত 42 নম্বৰ সংশোধনী আইনৰ জৰিয়তে সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰিছে। 20 নম্বৰ প্ৰশ্ন, সংবিধান সভাই কেতিয়া নেহেৰুৱে উল্লেখ কৰা উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱ গ্ৰহণ কৰিছিল আৰু এই প্ৰস্তাৱখিনিত কি বিষয়বস্তু আছিল? উত্তৰ, 1947 চনৰ 22 জানুৱাৰী তাৰিখে সংবিধান সভাই নেহেৰুৱে উল্লেখ কৰা উদ্দেশ্য সম্পৰ্কিত প্ৰস্তাৱখিনি গ্ৰহণ কৰিছিল। এই প্ৰস্তাৱখিনিৰ বিষয়বস্তু আছিল, 1 নম্বৰ, সংবিধান সভাই ভাৰতবৰ্ষক স্বাধীন সাৰ্বভৌম গণৰাজ্য হিচাপে ঘোষণা কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ, পিছলৈ স্বাধীন শব্দটো বাদ দিছে। 2 নম্বৰ, ব্ৰিটিছ শাসিত ভাৰতবৰ্ষৰ ভূখণ্ড আৰু ভাৰতৰ অন্তৰ্ভুক্ত হ'ব বিচৰা দেশীয় ৰাজ্যবিলাকক লৈ ৰাজ্যসমূহৰ সংঘ গঠিত হ'ব। 3 নম্বৰ, ভাৰতবৰ্ষৰ জনসাধাৰণৰ সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায়, সমতা, ধৰ্মীয় স্বাধীনতা ৰক্ষা, চিন্তা আৰু মত প্ৰকাশৰ স্বাধীনতা স্বীকৃতি প্ৰদান কৰা হ'ব। 4 নম্বৰ, অনুসূচিত জাতি, জনজাতি, অনুন্নত সম্প্ৰদায় আৰু সংখ্যালঘু জনসাধাৰণৰ সুৰক্ষা ব্যৱস্থা থাকিব।
পাঁচ নম্বৰ আন্তৰ্জাতিক সুসম্পৰ্ক বিশ্ব শান্তি ৰক্ষা আৰু জনগণৰ কল্যাণৰ বাবে ভাৰতবৰ্ষই সম্পূৰ্ণ সহযোগিতা আগবঢ়াব ছয় নম্বৰ সকলো ক্ষমতাৰ উচ্চ হ'ব জনসাধাৰণ দেশখনৰ চৰকাৰে আৰু চৰকাৰৰ অংগসমূহে জনসাধাৰণৰ পৰা ক্ষমতা লাভ কৰিব সাত নম্বৰ সংঘত যোগ দিয়া সহযোগী দেশীয় ৰাজ্যসমূহে অৱশিষ্ট ক্ষমতাৰ সৈতে স্বায়ত্ত শাসনৰ মাজেৰে অংগৰাজ্যৰ মৰ্যাদা লাভ কৰিব একৈশ নম্বৰ প্ৰশ্ন যুক্তৰাষ্ট্ৰৰ ইংৰাজী প্ৰতিশব্দ ফেডাৰেশ্যনটো কি ভাষাৰ কি শব্দৰ পৰা আহিছে উত্তৰ লেটিন ভাষাৰ ফয়েডাছ শব্দৰ পৰা ফেডাৰেশ্যন শব্দটো আহিছে বাইশ নম্বৰ প্ৰশ্ন ফয়েডাছ শব্দটোৰ অৰ্থ কি উত্তৰ ফয়েডাছ শব্দটোৰ অৰ্থ হৈছে চুক্তি বা সন্ধি তেইশ নম্বৰ প্ৰশ্ন যুক্তৰাষ্ট্ৰ মানে কি উত্তৰ যুক্তৰাষ্ট্ৰ হ'ল পাৰস্পৰিক সন্ধি অথবা চুক্তিৰ দ্বাৰা সন্মিলিত হোৱা কিছুমান ৰাজ্যৰ গোট বা সমষ্টি ইয়াত ৰাজ্যসমূহে এখন কেন্দ্ৰীয় চৰকাৰৰ সাৰ্বভৌম ক্ষমতা স্বীকৃতি দিয়াৰ লগতে নিজ স্বতন্ত্ৰতা আৰু স্বকীয়তা অক্ষুণ্ণ ৰাখে চৌবিশ নম্বৰ প্ৰশ্ন পৃথিৱীত প্ৰথম যুক্তৰাষ্ট্ৰ পদ্ধতি কত প্ৰৱৰ্তন হৈছিল উত্তৰ আমেৰিকাত পঁচিশ নম্বৰ প্ৰশ্ন আমেৰিকাক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কিয় কোৱা হয় উত্তৰ আমেৰিকাত প্ৰথম যুক্তৰাষ্ট্ৰ পদ্ধতি প্ৰৱৰ্তন হৈছিল বাবে ইয়াক যুক্তৰাষ্ট্ৰ গৃহভূমি বুলি কোৱা হয় ছাব্বিশ নম্বৰ প্ৰশ্ন ভাৰতৰ সংবিধান প্ৰণেতাসকলে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তনৰ ক্ষেত্ৰত কোনখন দেশৰ সংবিধান অনুসৰণ কৰিছিল উত্তৰ কানাডাৰ সংবিধানখন অনুসৰণ কৰিছিল সাতাইশ নম্বৰ প্ৰশ্ন সংবিধান প্ৰণেতাসকলে আমেৰিকাৰ সংবিধানখন অনুকৰণ নকৰি কিয় কানাডাৰ সংবিধানখন অনুকৰণ কৰিছিল উত্তৰ আমেৰিকাত আচলতে প্ৰকৃত যুক্তৰাষ্ট্ৰীয় পদ্ধতি আছে য'ত অংগৰাজ্যবিলাকক অধিক স্বতন্ত্ৰতা দিয়াৰ লগতে সুকীয়া সংবিধান আৰু দ্বৈত নাগৰিকত্ব প্ৰদানৰ ব্যৱস্থা কৰা হৈছে সেয়েহে আমাৰ সংবিধান ৰচনা কৰোতাসকলে ভাবিছিল যে যদি ইয়াৰ অংগৰাজ্যবিলাকক অধিক স্বতন্ত্ৰতা দি সুকীয়া সংবিধান আৰু দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা কৰা হয় তেতিয়া ভাৰতৰ জাতীয় সংহতি আৰু অখণ্ডতা শক্তিশালী কৰাটো সম্ভৱ নহ'ব এই কাৰণতে আমেৰিকাৰ আৰ্হিত ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰৰ প্ৰৱৰ্তন কৰা নাছিল আৰু ভাৰতবৰ্ষক ৰাজ্যসমূহৰ সংঘ অৰ্থাৎ ইউনিয়ন অৱ ষ্টেটচ বুলি ঘোষণা কৰিছে আঠাইশ নম্বৰ প্ৰশ্ন সংবিধানৰ কিমান নম্বৰ অনুচ্ছেদত ভাৰতক এখন ৰাজ্যসমূহৰ সংঘ বুলি ঘোষণা কৰিছে উত্তৰ এক নম্বৰ অনুচ্ছেদত ঊনত্ৰিশ নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো কিয় অৰ্ধ যুক্তৰাষ্ট্ৰীয় অথবা ব্যতিক্ৰমধৰ্মী যুক্তৰাষ্ট্ৰ বুলি কোৱা হয় উত্তৰ এক নম্বৰ প্ৰকৃত যুক্তৰাষ্ট্ৰত থকাৰ দৰে ভাৰতবৰ্ষৰ অংগৰাজ্যসমূহৰ সুকীয়া সংবিধান নাথাকে সকলো ৰাজ্যৰ বাবে এখনেই সংবিধান আছে দুই নম্বৰ ভাৰতবৰ্ষত কেন্দ্ৰীয় চৰকাৰ অধিক শক্তিশালী তিনিখন সূচী বা তালিকা যেনে কেন্দ্ৰীয় সূচী ৰাজ্যিক সূচী আৰু সমৱৰ্তী সূচীৰ জৰিয়তে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ মাজত ক্ষমতাৰ ভাগ বিতৰণ কৰিছে যদিও কেন্দ্ৰীয় চৰকাৰৰ হাতত বেছি বিষয় অন্তৰ্ভুক্ত কৰিছে আৰু অৱশিষ্ট ক্ষমতাখিনিও কেন্দ্ৰীয় চৰকাৰৰ হাতত অৰ্পণ কৰিছে তিনি নম্বৰ অংগৰাজ্যবিলাকৰ ৰাজ্যপালবোৰক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু ৰাজ্যপালে ৰাজ্যখনত কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি হিচাপে কাম কৰে চাৰি নম্বৰ ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই আৰু ইয়াত এজন নাগৰিক একমাত্ৰ ভাৰতবৰ্ষৰ নাগৰিক এইবোৰ কাৰণতে ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰ ব্যৱস্থা ব্যতিক্ৰম ধৰ্মী আৰু সেয়ে ইয়াক অৰ্ধ যুক্তৰাষ্ট্ৰ বোলা হয় ত্ৰিশ নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষত ব্যতিক্ৰমধৰ্মী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ কাৰণ কি উত্তৰ ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা সুৰক্ষিত কৰা একত্ৰিশ নম্বৰ প্ৰশ্ন চাৰবাৰীয়া আয়োগ
কেতিয়া গঠন হৈছিল আৰু কিয় গঠন হৈছিল উত্তৰ ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো সম্বোধন কৰি অংগৰাজ্য সমূহক স্বতন্ত্ৰতা প্ৰদানৰ দাবী তুলিবলৈ 1983 চনত চৰকাৰীয়া আয়োগ গঠন হৈছিল 32 নম্বৰ প্ৰশ্ন সহযোগিতামূলক যুক্তৰাষ্ট্ৰই কি বুজায় উত্তৰ ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো কেন্দ্ৰ আৰু ৰাজ্যৰ সহযোগিতাৰ ওপৰত নিৰ্ভৰশীলভাৱে ইয়াক সহযোগিতামূলক যুক্তৰাষ্ট্ৰ বুলি বুজা যায় 33 নম্বৰ প্ৰশ্ন সংসদীয় গণতন্ত্ৰ মানে কি উত্তৰ সংসদীয় গণতন্ত্ৰ হ'ল এনেকুৱা শাসন ব্যৱস্থা য'ত জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত হোৱা এটা সন্থাৰ ওচৰত শাসনৰ সৰ্বোচ্চ ক্ষমতা অৰ্পণ কৰা হয় জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত সন্থাত ভাৰতত বা ইংলেণ্ডত সংসদ বোলা হয় আৰু এই সংসদক প্ৰাধান্য দি পৰিচালিত হোৱা গণতান্ত্ৰিক ব্যৱস্থাটো সংসদীয় গণতন্ত্ৰ বোলা হয় 34 নম্বৰ প্ৰশ্ন আমেৰিকাত জনপ্ৰতিনিধিৰে গঠিত সন্থাক কি বুলি কোৱা হয় উত্তৰ কংগ্ৰেছ 35 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ সংসদ অৰ্থাৎ পাৰ্লিয়ামেণ্টখনক থকা সদন দুটাৰ নাম লিখা উত্তৰ লোকসভা আৰু ৰাজ্যসভা 37 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষত সংসদীয় পদ্ধতিৰ চৰকাৰ প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত কোন দেশৰ সংবিধানখন অনুকৰণ কৰিছিল উত্তৰ ইংলেণ্ডৰ সংবিধানখন অনুকৰণ কৰিছিল 37 নম্বৰ প্ৰশ্ন ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰৰ লগত ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ পাৰ্থক্য কি উত্তৰ 1 নম্বৰ ভাৰতীয় সংসদীয় গণতন্ত্ৰ হ'ল গণৰাজ্য ভাৰতৰ ৰাষ্ট্ৰপ্ৰধান ৰাষ্ট্ৰপতিজন জনসাধাৰণৰ দ্বাৰা পৰোক্ষভাৱে নিৰ্বাচিত হয় বংশানুক্ৰমিকভাৱে নিযুক্ত নহয় আনহাতে ইংলেণ্ডত গণৰাজ্য নাই তাত ৰজা বা ৰাণী নিৰ্বাচিত নহয় আৰু পুৰুষানুক্ৰমিকভাৱে হোৱা ব্যক্তি 2 নম্বৰ ভাৰতত সংসদৰ উচ্চ সদন অৰ্থাৎ ৰাজ্যসভাৰ গঠন আৰু ক্ষমতা ইংলেণ্ডৰ উচ্চ সদন হাউচ অফ লৰ্ডছতকৈ বহু পৃথক 3 নম্বৰ ভাৰতৰ সংসদতকৈ ইংলেণ্ডৰ সংসদীয় গণতন্ত্ৰ বেছি শক্তিশালী 38 নম্বৰ প্ৰশ্ন পৰাধীন ভাৰতবৰ্ষত কোনখন আইনে সীমিত ৰূপত সংসদীয় চৰকাৰ পদ্ধতি আৰম্ভ কৰিছিল উত্তৰ 1935 চনৰ ভাৰত চৰকাৰ আইনখনে সীমিত ৰূপত পৰাধীন ভাৰতবৰ্ষত সংসদীয় চৰকাৰ আৰম্ভ কৰিছিল 39 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটোৰ বৈশিষ্ট্যসমূহ লিখা উত্তৰ 1 নম্বৰ ভাৰতবৰ্ষত এখন লিখিত সংবিধান আছে 2 নম্বৰ ভাৰতত দুই ধৰণৰ চৰকাৰ আছে কেন্দ্ৰীয় চৰকাৰ এখন আৰু ৰাজ্যিক চৰকাৰবোৰ 3 নম্বৰ তিনিখন কুচিৰ জৰিয়তে কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ মাজত ক্ষমতাৰ ভাগ বিতৰণ কৰা হৈছে 4 নম্বৰ ভাৰতত স্বাধীন ন্যায়পালিকাৰ ব্যৱস্থা আছে অৱশ্যে ভাৰতবৰ্ষ গঠনত যুক্তৰাষ্ট্ৰ কিন্তু আদৰ্শত এককেন্দ্ৰিক বাবে কেন্দ্ৰীভূত যুক্তৰাষ্ট্ৰ বুলিও কোৱা হয় কাৰণ ইয়াত 1 নম্বৰ অংগৰাজ্য সমূহৰ সুকীয়া সংবিধান নাই 2 নম্বৰ সকলো গুৰুত্বপূৰ্ণ ক্ষমতা কেন্দ্ৰৰ ওচৰত কেন্দ্ৰীভূত কৰা হৈছে 3 নম্বৰ ৰাজ্যসমূহৰ ৰাজ্যপালবিলাকে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি হিচাপে কাম কৰে 4 নম্বৰ ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই 5 নম্বৰ কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত সহযোগিতা আছে 40 নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ সংসদীয় পদ্ধতিৰ চৰকাৰৰ বৈশিষ্ট্যসমূহ লিখা উত্তৰ 1 নম্বৰ জনসাধাৰণৰ প্ৰতিনিধিৰ দ্বাৰা ভাৰতত সংসদ গঠিত হয় 2 নম্বৰ ইয়াত কেন্দ্ৰীয় সংসদত দুটা সদন থাকে উচ্চ সদন হ'ল ৰাজ্যসভা আৰু নিম্ন সদন হ'ল লোকসভা 3 নম্বৰ ভাৰতীয় গণতন্ত্ৰ হ'ল গণৰাজ্য ইয়াৰ ৰাষ্ট্ৰপ্ৰধান ৰাষ্ট্ৰপতিক জনসাধাৰণে নিৰ্বাচিত কৰে 4 নম্বৰ কেন্দ্ৰীয় মন্ত্ৰী পৰিষদৰ মন্ত্ৰীসকল নিজ কাৰ্যাৱলীৰ কাৰণে সংসদৰ ওচৰত দায়বদ্ধ হৈ থাকে আজি ইয়াতে তোমালোকৰ এই অধ্যায়টোৰ প্ৰশ্ন উত্তৰখিনি মই সমাপ্ত কৰিলোঁ এই গোটেইখিনি প্ৰশ্ন উত্তৰে তোমালোকক মই PDF ফাইলত ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তোমালোকে তাত ভালকৈ চাই ল'বা আজিলৈ ধন্যবাদ